যি সময়ত সফলতাক প্ৰায় ধন সম্পত্তি আৰু মৰ্যাদাৰ দ্বাৰা জোখা হয় সেই সময়তে কৃষ্ণ ৰাভা বাইদেউৰ চাহৰ দোকানখনে বেলেগ এটা কাহিনী কয়। বাইদেৱে কিদৰে সীমিত সম্পদেৰে এখনি সুন্দৰ ষ্টল দি নিজৰ আৰু পৰিয়ালৰ যত্ন লবলৈ সক্ষম হৈছে সেয়া প্ৰশংসনীয়। এক ন্যূনতম আয়েৰে ঘৰখন নিয়াৰিকৈ চলাই আছে বাইদেৱে। আন সকলো চাহৰ দোকানতকৈ পৃথক এই চাহৰ দোকানখনত বাইদেৱে বিক্ৰী কৰে চাউলৰ গুড়িৰে প্ৰস্তুত কৰা পানী পিঠা। পৰিষ্কাৰ আৰু স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি বাইদেৱে এই পানী পিঠা তৈয়াৰ কৰে। আহকচোন আজি আমি বাইদেউৰ সৈতে কথা পাতো। নমস্কাৰ, মই গৌতম জ্যোতি শৰ্মা, আপোনালোক সকলোকে নিউজ 18 লোকেল 18লৈ স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ তেজপুৰৰ মাজমজিয়াত এগৰাকী ব্যতিক্ৰমী মহিলাৰ কৰ্মসূচীৰ ওপৰত। তেওঁ অন্য বহুত তেনেকুৱা টি ষ্টল আছে যিবোৰ টি ষ্টলত ফাষ্টফুড পোৱা যায়, কিন্তু এইগৰাকী মহিলাই তেওঁ ব্যতিক্ৰমী কৰ্মৰ দ্বাৰাই ৰাইজক আকৃষ্ট কৰিবলৈ চেষ্টা কৰিছে। মহিলাগৰাকীয়ে পানী পিঠা বনায় আৰু এইখন দোকানতে বহু মানুহ দূৰ দূৰণিৰ পৰা আহি পেলাই তেওঁ হাতৰ পানী পিঠাৰ সোৱাদ লয়। গতিকে আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ। বাইদেউ, আপোনাৰ পানী পিঠা আপুনি বনায়, কি ভাবিছিলে আপুনি পানী পিঠা বনাম বুলি, কিয় ভাবিছিলে? এই মানুহে যে তেল মছলা নাখায়, চবৰে গেছ আছে, কিবা আছে, সেইকাৰণে মই পানী পিঠা বনাওঁ কৰিছোঁ, পানী পিঠা বনাওঁ। আপোনাৰ ডেইলি পানী পিঠা কিমান চেল হয়? বেছি নহয়, কেতিয়াবা কম হয়, কেতিয়াবা বেছি হয়, কম পৰিমাণৰ হয়, বেছি পৰিমাণে হয়, কোনো ঠিক নাই বেপাৰৰ। গতিকে আপোনালোকক দেখুৱাবলৈ লৈছো তেওঁ এই চাউল খুন্দা গুড়া, নিজে চাউল খুন্দি পেলাই তেওঁ ইয়াত দোকানখনত পানী পিঠা দি পেলাই তেওঁ সংসাৰ চলাই যোৱা সক্ষম হৈছে। গতিকে এখন দোকান বৰ্তমান উপস্থিত আছে তেজপুৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত আৰু ইয়াত যথেষ্ট মানুহৰ সমাগম বৃদ্ধি হোৱা পৰিলক্ষিত হয়। সৰ্বসাধাৰণতে আমি এনে ষ্টলসমূহত ফাষ্টফুড জাতীয় সামগ্ৰী বেছিভাগ বিক্ৰী কৰা দেখিবলৈ পাওঁ, কিন্তু কৃষ্ণা বাইদেৱে সকলোৰে স্বাস্থ্যৰ বিষয়ে চিন্তা কৰি অতি পৰিষ্কাৰকৈ চাউলৰ গুড়িৰে এই পানী পিঠা প্ৰস্তুত কৰে। তেজপুৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত থকা এই ষ্টলখনত পানী পিঠাৰ সোৱাদ লবলৈ অফিচ কছাৰীৰ লোকসকলৰ লগতে বহু দূৰ দূৰণিৰ পৰা মানুহ অহা পৰিলক্ষিত হয়। তেজপুৰ টাউনৰ মাজমজিয়াত থকা এই ষ্টলখন বহুতো মানুহৰ বাবে এক মিটিং পইণ্ট হিচাপে পৰিগণিত হৈ পৰিছে। বহুতো লোকৰ স্মৃতি জড়িত হৈ আছে বাইদেউৰ এই ষ্টলখনৰ লগত। কৃষ্ণা বাইদেউৰ এই ব্যতিক্ৰমী প্ৰয়াসৰ বাবে গ্ৰাহকসকলে বাৰে বাৰে ইয়ালৈ আহি বাইদেউৰ হাতৰ চাহ আৰু পানী পিঠাৰ সোৱাদ লবলৈ দীঘলীয়া শাৰী পতা পৰিলক্ষিত হয়। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ প্ৰতিবেদন, লোকেল 18।